ইফালে দিবই লাগিব বাৰু হেই দিবাংক ইফালে আইছে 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 মাইক্রোফোন কোকছন হ'ব জানো মাইক্রোফোন অরণ্য বলছবি অরণ্য বলছবি গানটো কোনটো গান আছিল এটো সিনেমা হলে না না গানটো গানটো এনে প্ৰথম লাইনটো কি আছিল গানটো জানে নেকি আপুনি মাছ বুড়া হলো না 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 তথাপি গানটো এনে কেনে আনিছিল আপুনি অবত গম পাইছি ন অরে পূর্ণিমা রাতে পূর্ণিমা রাতে নিজরাত পানি খেলতে গেছে কি গাই থাকে কি গাই থাকে অপশন অলপমান না আপনি পুরস্কার পাইছি আপনি গম পাইছি আপনি সুত্তু শুনিয়ে গম পাইছি আপনি কি হয়েছে কথাটো আপনার নামটো কোকশন আই বলে দেখলি সুশীলা বড়ুয়া খর খর আরি কুসি এবার প্রথম আইছে না আগতে আইছে পুরস্কারটো তেখেতে নিজে চয়েস করে লব নির্বাচন অ আচ্ছা ঠিক আছে বাৰু মই দিছোঁ তেতিয়াহ'লে সেইখন থাকিব ঠিক আছে হাত চাপৰি বজাব লাগে তেখেতৰ কাৰণে সুশীলা বেজবৰুৱাৰ কাৰণে গান একদম পিছফালে হাত এখন দেখা পাইছোঁ মই আগতে আগতে উত্তৰ নিদিয়া নাই এইফালে বহুত চান্স দিছোঁ এইফালে বহুত চান্স দিছোঁ একদম পিছফালে হয় হয় ছবিখন অৰণ্য অৰণ্য ইতিমধ্যে ক'লে তাৰপিছত গাইছে আৰতী মুখাৰ্জী আৰতী মুখাৰ্জী ছবিৰ সংগীত পৰিচালক আছিল সুদিন দাসগুপ্ত ৱাও গানটো প্ৰথম আৰু আৰু ছবিখনৰ পৰিচালক হ'ল সমৰেন্দ্ৰ নাৰায়ণ গানটোৰ প্ৰথম শাৰীটো লাগে এতিয়া হিলে হিলে ঠেকা খালে নিজৰ ৰেপাৰ ও সেনেকৈ ক'লেতো আমি পুৰস্কাৰ নিদিওঁ একদম বাকীখিনি ক'লে অকণমানটো গাবই লাগিব ৰুবুলে গৈছে যে ইৰণ্ডৰে গাব লাগিব কি গাই আপোনালোকে গাব লাগিবনে য়েছ হিলে হিলে ঠেকা খালে নিজৰ আৰে পানী এসে রেঙা রঙা রডে রং দিলে খানি আচ্ছা বলি হবলে দিলে খানি রং দিলে খানি কমল বড়ুয়াই বাকিখিনি পুরস্কারটা পোৱা যাব লগতে মহন্ত রেস্টুরেন্টর 100 টাকার উপহার গোপন এখন দিয়া গৈছে হিরণ্যদার গানে আর আমার আমি যাক দেখে কুইজ করব শিকিছো প্রতিদ্বন্দ্বীও আছিল একটা দলতেও আছিল আজি পরিচয়টা দিব লাগে এইটো লগত মই হিরণ্য কুমার বর্মন ঘর জাপার গুছি আর মই হিরণ্য কুমার বর্মন বাকিখিনি ইয়াত উপস্থিত থাকি কেন লাগিছে কি হয়েছে খুব সুন্দর এটা আলোক সন্ধানী যাত্রা আসলে কব গেলে মই কেবাবারও আহিছো কেতিয়াবা পাইছো কেতিয়াবা নাই পোৱা কিন্তু যে নহক এই উপস্থিতিটোৱে মোক নিজকে ধন্য করে মই ভাল পাইছো আর আপনার সহযোগীর উত্তরটো কেন লাগিল আগত যেটা উত্তর পালে আপনি ধন্যবাদ জানাইছো নলবাৰীৰ আমাৰ অনুষ্ঠানলৈ অহাৰ কাৰণে আমি অনুষ্ঠানটো আমি সময় 10:40 শেষ কৰিব পাৰিম 10:40 আয়োজক সমিতি 10:40 আমি শেষ কৰিম তাৰ তালৈ আমি যিমানখিনি পাৰোঁ অলপ খৰতকীয়াকৈ যাম আপোনালোকৰ সহযোগিতা কামনা কৰিছোঁ আমাৰ বাকী আছে বাৰু কমল বৰুৱাৰ ৰাতি আৰু ৰাতিৰ কবিতা পাঠ কৰিছোঁ অনুপজ্যোতি চৌধুৰীয়ে সংগীত চয়ন মৌচম বৰাৰ ৰাতিৰ ৰখীয়া হ'বলে জোনাকে মাতে গোপনে গছৰ ছায়াই জানে দিন সামৰো কিদৰে বিজুলী চাকিৰ পোহৰে মাথো ঢাকি নথয় ৰাতি মোৰো চকুত মোৰো বুকুত বাজে ৰাতিৰ আৰতি ৰাতিৰ অজগৰ শীত খামুচি ইমান শীতল ভোক নাই গতি নাই ৰাতিৰ অজগৰ আন্ধাৰৰ বুকুত অলৰ অচৰ মাজে মাজে আহত দিনৰ নিলিখা কবিতাই শুব নিদিয়ে হাত চাপৰি দিবলৈ ক'ব লাগিবনে নে আপোনালোকে জনা কমলবোৰক অলপ থিয় দিবলৈ অনুৰোধ জনাইছোঁ মই চিনাকি কৰি দিয়াৰ প্ৰয়োজন নাই কিন্তু এগৰাকী প্ৰশাসনীয় বিষয়া হয় কিন্তু কবিতাৰ প্ৰতি অনুৰাগ সেইটো এৰিব পৰা নাই আৰু নিজৰ উপজা দিনত এটা কবিতা উপহাৰ দি আহি আছে প্ৰশ্নটো হ'ল কবিগৰাকীৰ প্ৰথম কবিতা পুথিখনৰ নাম লাগে মোক প্ৰশ্ন এটা হোৱাটো ভাল পিছফালে
Proskar itu apa? Kopi gara kiri DTO kan kita. Itu proskar. Hai. Sit down di. Nama tuh rumah? Mur nama Obinas Misrodewa. Mur gol bukala usi. Sit down di kita kan dekhi sana, pori sana. Nah, itu yang lagi pernah. Kita nama tuh Hunisa. Hunis. Ha, Nisoy. Hongro koi loba. Aro kopi DTO gara kopi gara kiri nama. Kome pala. DTO gara kita pade. Ami plus kita koi bulai. Kamulah badari sih aja, tegar lo kok posno apa nalgai? Kyo apa nalgai? Amak lo posno. Zie kamu kuri ya sih, hei posno hei kota kini supaya zani boleh gak? Zenexor, Zintur kamu? Ini kau ya diba nalgai kyo diba nalgai? Amin nizar pasal nizar pasal kau apa putih kot? Jadi khusus ke bal kamu ya sih. Kamu, ayi boleh gak? Putih ayi boleh gak? Kamu udah gak boleh gak? Obida, gam, hokolo, sorsa apa boleh gak? Aro ekini nutun bosan mau budho kuri bo, aro hei kane kamu tuh korawi sih, belek kota ya kono aja deh. Ayo bolehnya, Facebook lah, Obinas Facebook lah, mau jero? Atsa puri bodo bolehnya? Sudah mandi, alkitab kan komol bolehnya, hati reza boleh ya. Yang plus kita puri bo? Hey, Obinas. Baki kene kau tuh kayak sama mami, besi omongin nolol mami, jero bohut serius ya. Oh, hampir kudu stafan kau ini bolehnya. Mohila kini perlu tuh aja bahal, jadi nahe gara kau ini tiada kan asa. Baki gara kisi nagi, masuk gara kia lop osi nagi, bakti baru. Kisok bisa nggak kan mari kisok kisok agar produk itu hanya gizi nih, hai, connection tuh kia apa deh? Kansun buru ohi mau jahera nih mbak, kian itu deh. Mazur gara kia kansun buru angson burua, tahu lagi sih? Oh ini dia dalam kansun burua ohi no, mana naik turun ohi ini doa sih? Mana ohi mau jahera nih mana naik turun ohi ini dia deh? Tapi sih? Hemat orang tuh jangan naik turun, hai, jodin buru tamu kau soal itu ohi no kori sih? Kori sih? Ekor bar ya, agot hoi koi setan mana? Agot kuni koi sil? Agot kuni koi sil monat nai, kitu uhimot zar heral, himar netoru boge bar hoi se, ar monsos to boge bar hoi se. Tae, mohila gula ki? Borfara ni bikoya, nipon gos sami. Ki kan, tiap lok kene tesori to bopare. Itu dori bopara nai. Oke, dori bopare kuni ikun bay. Bidengi agot to disi bondi, bondi bula disu bar moi. Nipon Goswami pun pertama barai songdon sorry itu tuh kali songdon sorry itu pertama Nipon Goswami bina kali sih, tapi sok. Aduh, baki ini kita saja kau dilihat. Borohara ni bisa lihat kenapa sorry itu. Borohara ini bisa ditiup bar. Nah, ditiup bar mana sih? Tiap monsot kau ini. Eh, kalau ada kan lagi sih baru, mau juga lagi plus kita kau ini kindo, kisah kisah lo bondi forma plus kau di bawah lagi. Hai. Dileo, dileo, kalau mila bela, yes. Borohara ini bicara radio voice over disini. Brilliant, brilliant. Radio jika upinnya pas orang ustaz disini, naik terus dia disini, mana upinnya pas kalau disini, tak, kar disini? Gouri. Puraskar oleh gunjono papa. Hat sabri bosnya boleh kita lakukan ya. Mix kori, kau dekini di boleh, kau hai kori boleh, rara ke papa. Bukan balut terasa, atau ke bisi. Jika kita pernah disini, kita pernah bikin posnya dua sil. Oh himot, zar, heral, hima. তার পিছত আছে কি আছে আমি চাই লওঁ হতে হতে হাসনা শিখো হাসতে হাসতে আমায়কৰ সিনেমাখনৰ নামটো লাগি আন্দাগালুন গায়কজন কিশোৰ কুমাৰ কিশোৰ কুমাৰ এই এক্ট্ৰেছ গৰাকীৰ নামটো লাগি এতিয়া আমি নিয়ম দছিল হাতখন লাগিব লাগে তাৰ পিছত আছতে আহিম আমি প্ৰশ্ন দিম বাৰু আপোনাৰ পৰিচয়টো কওকচোন আপুনি প্ৰথমতে কৈছে বাৰু মই নিয়ম ভংগই কৰিছো বাৰু আপোনাৰ নামটো কওক ফুকন বেজবৰুৱা মানে আপুনি কোন থাকিব আপুনি কোন থাকিব ঠিকাই নিদিব ফুকন বেজবৰুৱা কোন পৰা আহিছে ফুকন বেজবৰুৱা বৰুৱা বনমাজা সিনেমাখন চাইছে নে আপুনি আগতে চাইছে আগতে আমাৰ নিয়ম দছিল হাত ভাঙিব লাগে তাৰ পিছত দিব লাগে কিন্তু আমাৰ নিয়ম ভংগ কৰি হলেও বিস্কুট আৰু চাৰ্টিফিকেট আৰু কলগেট লাভ কৰিব আচ্ছা বৰ বজাব লাগে দিছো জান্দা কানুন কিশোৰ কুমাৰ আৰু কালি আছিল তেখেতৰ ধন্যবাদ অপূজা দিন এইটো স্কুলীয়া ছাত্র ছাত্রীৰ কাৰণে হ'ব ফাইভ ছিক্স ছেভেন সমূহৰ যদি আছে কোনোবা অন্ধ্ৰপ্ৰদেশৰ বাবে যদি আম হয় কেৰালাৰ বাবে যদি কঠাল হয় ত্ৰিপুৰাৰ বাবে যদি আনাৰস হয় অসমৰ বাবে কি হ'ব আৰু কিয় হ'ব স্কুলীয়া ছাত্ৰ ছাত্ৰী স্কুলীয়া হয় কচোন কাজি নেমু কিয় হ'ব নহয় নেকি তোমার নাম তো অভিজ্ঞান অনুরাগ পরাহর কোন পড়া আছে অভিজ্ঞান আরিগুশি কোন পড়ি আছে নন্দনকানন শিশু নিকেতন আরিগুশি কোন শ্রেণী ফাইভ
আচ্ছা বুঝি বলে একেবারে শুদ্ধ উত্তর এটু হব কাশি নেমু আর এখন আমি মহন্ত রেস্টুরেন্টর কুপন লাভ করব একেবারে শুদ্ধ আর পুরস্কার লাভ করব নাম তো লিখে লোক কাশি নেমু একেবারে শুদ্ধ উত্তর তার পরবর্তী প্রশ্ন তো কি আছে আমি চাই লো দুটা অংশ আছে দুইটা অংশ শুদ্ধ লাগিব গানটো গাই দিব লাগে একদম ভালকে কোনবাই কোনটো গান বাপরে বহুত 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 আছে বাৰু আৰু এই যিটো বাদ্য বজাই আছে তেওঁ যিটো বাদ্য বজাই গানটো তুলি আছে সেই বজাই থকা বাদ্যটো লাগে একদম একদম পিছফালে হয় তেওঁক দিয়াচোন চাঞ্চটো প্ৰথমতে তেৰী বাতো মে এছা উলঝা দিয়া বেথে হি বেথে মেনৰ দিল খদিয়া ऐ तेरी बात में ऐसा उलझा दिया एरो स्लो वर्सन एरो स्लो वर्सन गान दुर आइ एरो की बात बजाय आसे बारो तु ना जानु तो चॉकलेट लाभ करिबो चॉकलेट दिबो लागे चॉकलेट फुलाय नाय आमा चॉकलेट बहुत आसे चॉकलेट जेमान दिन रस आसे कोदि हि दिबो पारे चॉकलेट दिबो पारि तेव आ केक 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 दिलो आ तुमार नाम तु कोआ জল যাত্রা নেকি মাইক্রোফোন মাইক্রোফোন জলতারাং তোমার নাম তো সুরজ আহমেদ কোর পড়া লিটিল ফার্স্ট স্কুল নলবাড়ি মোর ঘর কুপকা লাগছে কুপকা লাগছে মানে বেশি দূর নয় এবার প্রথম না আগতেও আইছো এবার তিন নম্বর তিন নম্বর আইছে যেতিয়া তে আম কুপকা লাগছিল যোয়ার লগতে মহন্ত রেস্টুরেন্ট পড়া 50 টাকার কুপন এখন পাবো লগতে বিস্কুট আর কি পাবো এটু দিব সার্টিফিকেট পাবো লগতে এটু পাবো হয় হয় এই আচ্ছা বলে লাগে সুরজ লাগানে দিস ইজ জলতরং একেবারে শুদ্ধ উত্তর জলতরং আমার গোটেইকেইটা উত্তরে আহিছে প্রায়খিনি আচ্ছা এইটো এটা ষ্টাৰ প্ৰশ্ন এইটো প্ৰশ্ন আহিলে বৰ ভাল হ'ব এইটো আমাৰ ডিচাইডিং হ'ব পাৰে চয়াবিনৰ পেকেট থাকিব আমুল তাজা থাকিব পিয়াৰ্চ থাকিব প্ৰশ্নটো পঢ়ি ল'ব পাৰিব আছে তাতে পাঁচবিধমান বস্তু দিব পাৰিব লগত 50 টকা কুপনো থাকিব এইখিনি বস্তু থাকিব এইবাৰ লগত চাৰ্টিফিকেট থাকিব ইয়াছ এইবাৰ কি বাৰু নিয়াৰী বেলমুৰি চাতুলি খৰা আফৰ ঠেকা খন্তা চেনা ৰেতি মুহি ঘৰমাৰা বাগী পজাল আৰু আছে মই কেইটামান নাম দিছোঁ অকে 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 আগতে উত্তৰ নিদিয়া এইফালৰ পৰা আগতে উত্তৰ নিদিয়া হ'লে ভাল আগতে প্ৰাইজ পুৰস্কাৰ নোপোৱা ইয়েছ কোৱা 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 তুমি কোৱা ঘৰ বনোৱা সামগ্ৰী নহয় এখন চিনাকি ইয়াত দেখা পাইছোঁ বহু দিনৰ মূৰত গেছ কৰিছোঁ নহ'ব পাৰে মানে কাঁহৰ বাচন বচাওঁ কাঁহৰ বাচন বনাওঁতে মানে এইটো ইউজ হয় সপ্তাহী তোমাৰ কাঁহৰ বাচন যেতিয়া বনায় প্ৰস্তুত কৰে বনায় বুলি ক'লে ভুল হ'ব কাঁহৰ বাচন প্ৰস্তুত কৰাত এইবিলাক এটা পৰ্যায় এটা প্ৰক্ৰিয়াৰ মাজেৰে যায় এই মুহিটো কি হয় তাত বস্তুটো জমা কৰি ৰাখে পৰিচয়টো দিব লাগে নমস্কাৰ মোৰ নাম শ্ৰী কুলজিৎ কলিতা মই বৰকৰীয়াৰ পৰা কেনেকুৱা লাগিছে ভালেই লাগিছে বহুত পুৰস্কাৰখিনি তালৈ যাব লাগিব হেৰি চিন্ময় তালৈ যাব লাগিব আৰু এইবাৰ কিমানবাৰ আহিলা এইবাৰ ফাৰ্ষ্ট নে আগতে উৎপাদন প্ৰক্ৰিয়াত ব্যৱহৃত সঁজুলি এইবিলাক আমাৰ কাঁহ শিল্পৰ সঁজুলি আচলতে আমাৰ আৰু বেছি প্ৰশ্ন লৈ আমাৰ নাই দুটা এইটো প্ৰশ্ন হয় দুয়োগৰাকীৰ নাম লাগে কোন হয় আমি কলৈকে যাম কোন হয় তেওঁলোক কোন হয় দুয়োগৰাকী দুয়োগৰাকীৰ নাম লাগে কিন্তু মোক আগলে উত্তৰ নিদিয়া এইফালে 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 লেডিজ লেডিজ এইফালে এইফালে পিছফালে হয় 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 ইয়েছ এটা ক'ব পাৰিম সুদক্ষিণা শৰ্মা সুদক্ষিণা শৰ্মা তেখেত কোন হয় সুদক্ষিণা শৰ্মা অকণমান কৈ দিয়কচোন সুদক্ষিণা শৰ্মা গায়িকা গায়িকা হয় আৰু ভূপেন হাজৰিকাৰ ভগ্নী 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 আপোনাৰ পৰিচয়টো আহি আছে ইয়াতে
কেনেকুৱা অনুভৱ ভাল লাগে আৰু এইটো কাৰণে ৰখিলা কম্পাছ ইমান বছৰ আহি থকা কাৰণে 100 টকা গোল্ড বন এখন পাব মহন্ত ৰেষ্টুৰেণ্টৰ কাপৰা লগতে সার্টিফিকেট থাকিব এ থাকিব হয় বাৰু আচ্ছা আপুনি বজাব লাগে দেখাৰ কাৰণে পুৰস্কাৰ লাভ কৰিছে আৰু এটা নাম লাগে ইয়েস এইফালে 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 আগৰ ফালে আগৰ ফালে আগৰ ফালে উত্তৰ আগল দিয়া নাই ইয়েস শ্যাম শরণ লাগি কোনে কোনে দিছা গলে ও নহয় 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 তেখে দিলীপ বৰুৱা নহয় শ্যাম শরণ লাগি কোন হয় শ্যাম শরণ লাগি ফার্স্ট ইন্ডিয়ান ভোটার তেখে হৈছে ভাৰতৰ প্ৰথমজন স্বাধীনতাৰ ভোটার শ্যাম শরণ লাগি পৰিচয় পৰিচয় লাগে নমস্কাৰ মই ধীৰা শর্মা নলবাৰী পৰা আহিছো কোন ক্লাস ক্লাস 9 লিটিল ক্লাস ক্লাস 9 তেও ইমাম দূৰৰ পৰা আহিছে মহন্ত ৰেষ্টুৰেণ্টৰ কুপন এখন লগত দিব লাগিব নিশ্চিতভাৱে আচ্ছা বৰ ধীৰাজৰ গানে ইয়েস ইয়েস সেইখিনি পাব তাৰ পিছত আমি কোন কোন আগবাৰি আছে আমি চাই লম অপুই আমাক মানে দুটা বা এটা এইখিনি আমাক কৈ দিব এতিয়া সিনিয়ৰ চিটিজেনত আমাৰ আগবাৰি আছে তেখেত এটো আৰু কোনো কথাই নাই তেখেতক আমি ওপৰত আপুনি নাযাব আপুনি ওপৰত যাব লাগিব বাৰু অলপ পিছতেই হাত অ হাত দাঙিছে হাত দাঙিছে মই তেখেতৰ হাতখন প্ৰথম দেখিছো তেখেতক দিয়কচোন মাইক্ৰোফোন না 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 পিছফালে থিয় দি আছে একদম পিছফালে ব্ল্যাক হয় হয় কওকচোন গীতটো জানো কওকচোন কওকচোন হমে তুমসে ইতিম না না গান নালে গানটো গাই দিলে বাকিখিনি কওক মিঠুন চক্রবর্তী অভিনয় করছে গানটো কোনে গাইছিল একটু আপনার উদিত নারায়ণ ন উদিত নারায়ণ নহয় এইফালে এইফালে বহি আছিল বহি আছিল তেখেতে হাত দাঙিছিল আসলে মই ফিল্মখনৰ নাম ক'ব পাৰিম মুদ্দত কওকচোন মুদ্দত মুদ্দত নহয় নহয় আৰু টুপি পৰিধান কৰি আছে টুপি পিন্ধি আছে ফিল্মখন হ'ল বিশাল বাদ আৰু গায়কজন হ'ল মহম্মদ ইছিল মই আশা কৰা ধৰণে উত্তৰটো আহিছে বিশ্বতা হয়নে টুপি পিন্ধি আছে আগবাঢ়ি আহিব লাগে আমাৰ এই অঞ্চলৰ কুইজৰ যাত্ৰা আৰম্ভ কৰা সকলৰ ভিতৰত অন্যতম বিশ্বজিৎ মহন্তদা আৰু ভাল ক্ৰিকেটাৰ বহুত ভাল লেফ্ট হেণ্ডি হিৰণ্যদে চিনিয়ে পাইছে বহুত কুইজ কৰিছিল আগতে আৰু আপুনি যে বেঞ্জামিন বুলি ল'ৰাজনক পাইছিল মানে তেখেতসকলে ছদ্মনাম লৈ গৈছিল এই হিৰণ্যদাই আছিল আমি আজি চিনাকিটো হৈ যাওক একেলগে কুইজৰ পিছৰ কাৰণে হাত চাপৰি বজাব লাগে 20 সাল বাদ আৰু লগত মহম্মদ আজিজ আৰু 100 টকাৰ মহন্ত ৰেষ্টুৰেণ্টৰ কুপন লাভ কৰিব আৰু চাৰিটা বা 5টা প্ৰশ্নৰ পিছত আমি আমাৰ অনুষ্ঠান সামৰিম এইটো মহিলাখিনিৰ কাৰণে আছে মোক গোটেই তিনিবিধ কি কি হৈ আছে এইটো কৈ দিব লাগে বিবাহিত মহিলাৰ কাৰণে এইবাৰ এইফালে প্ৰথম চান্সটো তেখেতক প্ৰথম মই তেখেতক চান্সটো দিছোঁ তাৰপিছত আপোনালৈ আহিম তাত একদম পিছফালে পিছফালে হয় প্ৰথমটো উঘা বুলি কয় তাৰপিছত মাকো লগত আছে মহুৰা তাৰ তলত মহিলাগৰাকীয়ে যঁতৰত খুটা লৈ আছে আৰু তাৰপিছৰটো চেৰেকী আৰু এবাৰ কৈ দিয়কচোন মই প্ৰথমটো উঘা উঘা দুই নম্বৰটো মাকো আৰু লগত আছে মহুৰা আৰু তিনি নম্বৰটো যঁতৰ আৰু মহিলাগৰাকী যে খুটা মেৰিয়াই আছে সেইটোক চেৰেকী বুলি কয় আপোনাৰ নামটো মোৰ নাম শ্ৰী সবিতা বেজবৰুৱা ঘৰ আৰিগুচি এইবাৰ প্ৰথম ইয়ালৈ আহিছে নে আগতে আহিছে নাই মই আপোনালোকে ইয়াত যেতিয়াৰ পৰা অনুষ্ঠানটো আৰম্ভ কৰি আছে তেতিয়াৰ পৰা মই ইয়াত উপস্থিত আছোঁ তেতিয়াহ'লে পুৰস্কাৰৰ লগত এখন কুপনো পাব 100 টকাৰ মহন্ত ৰেষ্টুৰেণ্টৰ উপহাৰ কুপন আচ্ছা আপুনি হ'ব লাগে একেবাৰে শুদ্ধ উত্তৰ প্ৰায় প্ৰতিটো প্ৰশ্নৰে শুদ্ধ উত্তৰ আমাৰ আহিছে আৰু লগতে আমাৰ চাৰিগৰাকী আমি পামেই কিজানি এতিয়া এইফালৰ পৰা উত্তৰটো আহিব নেকি এইফালৰ পৰা না এইফালৰ পৰা আহিবই বাৰু এইফালে বাৰু ইয়াছ গাজিৰে হাত দাঙিছিল গাজিৰক চান্সটো দিব লাগে এইবাৰ গাজিৰক সুযোগটো দিছোঁ মই মাইক লাইটটো দিলে হ'ল গাজিৰে কেৱল ইউটিউবে নকৰে তেওঁ কুইজো কৰে হয় হয় এখেত হ'ল দক্ষিণ কোৰিয়াৰ আৰু এইবাৰ সাহিত্যত নবেল বঁটা পাইছে এওঁৰ নাম হানকান হয় হয় চিয়'ৰ কি আছে আচ্ছা পুৰি হ'ব লাগে একেবাৰে শুদ্ধ উত্তৰ আৰু গাজিউৰকো আমি 100 টকাৰ উপহাৰ কুপন এখন দিম ইয়েছ লগতে পুৰস্কাৰ এটা পাব গাজিউৰৰ কাৰণে পুনৰ অভিনন্দন জনাইছোঁ আৰু আজি আমাক এই অনুষ্ঠানটো সকলোৰে কাৰণে
Hulab koi dia kane ma jain nobat zanaisu, aro han kan ko balut tau tai se, potom bar kane esia gora ki mohila ebar hait tok nobel bota pai se, aro te amai wese han kan, edo eke bari hut daut tor. Yes. Muk koi zia hulu doa soli kane proskar, mane poston nan hake, ebar muk butai kita karakter on nam zia kobo bare, proskar laf kori bo, Pasta, di nomor tuh tan tuh marga ane, tin nomor tuh marga tan, telur pale asin dia, sari tuh sota bim, duta ol, aru, nai, tiga sebaru, ami, kok bisa mulu, lo nambuk wa, mau nam sari ujel monta, kok puri asa, hongkar debi kuni ketan mulu, tiga se ujel, kok bisa kamu nengkol ujel, pakai aku nengkol mau nengi, gitu ya, pakai kita. Ujjala dile aru nai yes ei phale phale pispale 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 black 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 piso agore paise ki jani pradhan tu little singam little singam phone number tu jungle book ot thaka taiga tu niki taiga tu nam ki taiga tu nam na jani baki aru sotabin sotabin tu hos baru eru no hobo aru aru kunba ei phale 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 nah dim mal, zat dim lagi dim, singgah kebun lagi. Kita pari. Oh dia? Pertama tuh little singgah. Singgam. Tar kahoto najanu itu janu Sher Khan. Sher Khan, itu aise. Aro itu aise. Chota Bhim. Tinda hil amar, Chota Bhim, Sher Khan, Chota Bhim tinda hil duta lagi itu ya. Itu proskar aru soklet, eh soklet dia, udzol mondok soklet dia, udzol soklet buat apa? Hei, tiap hari kini kan soklet proskar hari kini apa? Ami itu nolik, aru baki itu aja karakter lagi aja, baki itu aja karakter. Peaceful aja, peaceful aja, ini dong peaceful aja. Ini swali, swali gue lagi, hai. Atau dole, Dil Singham. Nenek, baki hol, duta lagi mau gitu ya. Dil Singham, Sher Khan, Chota Bhim hoi gol. Mak baki duta lagi karakter. Nai, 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 nai. Nomor dua Sher Khan. Nai, nai, itu hol, itu dia hoi gol. Baki aru, Vivek ya tadi saya baru Vivek ke aru balik ke aru kunda. Open open to all now. Oke. Itu, mana? Ya rem deh, dua orang. Tapi barang itu mogi. Itu mana? Jungle itu mogi, mogi lah, mogi lah. Tinggal berapa kunda ini ya teh? Yes, Rubul. Supandi? Hupandi. Hai, Hupandi itu apa? Ini jadi kunda itu mana aru kikom? Hupandi boleh lagi sih. Aru evaluation? Sikari Sandhu. Oh, brilliant. Brilliant. That's what we were talking about. Itu kupon di, even to Sikari Sandhu. Aku tadi kurang sekali pahisnya, Rubul Gali dan Namdu. Aku lakukan sama itu kipa apa? Mohamdo Restaurant or kupon apa itu ya? Amar, om tim tuh prosno baki ya sebaru, om tim duta prosno baki ya sebaru. Itu ya kun kurang beri ya sekobol lagi. Apu? Aku di sini yang kayak saya matur Rubul Gali dan duta delay. Zonak nibir porakor, tina deka. Zonak nibir porakor, tina deka. Aru, Oligunzon Gosik, aru, Rubul Golita. Sorry. Ama zilabi ahi paise. Paise zilabi gorong gorong zilabi ahi paise. Baru mau bahas kita. Ayo dua pertanyaan yang plus kara sih. Tapi jadi baki kini kami monsot patim sari lagi. Aru, apuny ahi boleh ibu. Apuny zesto halo pura apuny ahi kora abo. Tapi jadi kias sari lo. कयामत भी है लोगों से सुना करते ओके ओके हाँ देखिए ना किंबल हाँ देखा हम देखिए सुमाई यस प्रथम ने बोली होगा लेडीज फर्स्ट लाइव सिनेमा हॉल कश्मीर की कली गांडू कुने गाये से गांडू गाये से मोहम्मद रफी एक्टर एक्ट्रेस गोरे दिगोरा की नाम जाना एक्टर सम्मी कपूर और एक्ट्रेस शर्मिला टेगोर पुरी सही तू नमस्कार मेरा नाम पापोरी देवी मैं बगल रचा हूँ मैं पापोरी एक उन पीछे कितिया कितिया प्राइस है मैं 2000 खटरा सम्मान उपर आ ही है सो
কেনে গো অনুভৱটো সদায় ভাল লাগে আৰু মানে গতে মানুহখিনিৰ যেটো মানে ৰেসপন্স বা হকৈ গতেখিনি ভাল লাগে মানে অনুষ্ঠানটো আহি পুরস্কারৰ লগত গান শুনিম নে নে কি কৰিম আজিও যেটো পৰম্পৰা আমাৰ একদম পিছফালে পিছফালে আগতে উত্তৰ নিদিয়া হয় কওকচোন আগতে পুরস্কার পোৱা নাই বিজেলি করিয়া মানে সাউথ কোরিয়া নাকি নয় মানে জানো বারো কোরিয়াত মানে নিজে ক্রিকেট খেলেছিল তাতে আমার অন্তিম প্রশ্ন আগের প্রশ্ন পঞ্চাশ টাকার উপহার পাবেন মহন্ত রেস্টুরেন্ট আর ভুজিয়া আর প্রমাণপত্র হাত চাপড়ি হবো লাগে একেবারে শুদ্ধ উত্তর অহিম হাজরিকা আমি পাহরি নোযা সেই শিল্পী সকল আসলে তার আগে মানে যারিগী পুরস্কার মানে সর্বাধিক পাইছে তখন সম্মুখে আহব লাগে নামকিটা কই দিয়া জোনাক নিবির পরাশর আহব লাগে জোনাক নিবির পরাশর উপর যাব লাগে তারপর টিনা ডেকা আহব লাগে তারপর অলিগুঞ্জন কৌশিক আর রুবুল কলিতা আহব লাগে এই চারিগী আহব লাগে আর আপনি আহব লাগে আপনি আহব লাগে মাইক্রোফোন তো ইয়ার উপর দিব লাগে এবার মাইক্রোফোন তো উপর দিব লাগবে আনিছে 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 চারিগারীর কারণে এটাই প্রশ্ন প্রথমতে কিন্তু তার আগে আমি নাম কেটে নাম কেটে মাইক্রোফোন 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 নমস্কার মোর নাম রুবুল বলিতা মোর নাম অলিগঞ্জন কৌশিক মোর নাম টিনা ডেকা মোর নাম সুশীলা বেজবরুয়া শ্রী মোর নাম জোনাক নিবির পরাহর শ্রী তো আছে মানে লগতে আচ্ছা আমি হাত চাপড়ি বজাব লাগে সারি এই পাঁচগারীর কারণে তার মাজের আমার পাঁচগারিয়ে সুধাতে যাব না আমি পুরস্কার ব্যবস্থা করছো তার মধ্যে দুগারী কেবল জিলাপি দুগারী পাব ফার্স্ট আর রানার্স আপ উপায় নাই বারো একটা গান গানটোর পিছত প্রশ্নটো হব আমি চাই লোক কোনে প্রশ্নটো উত্তরটো শুদ্ধ করব পারে আমি এফালপরা যাম এইফালপরা যাম সরপরা যাম আমি গানটো শুনি লো গায়িকা গৰাকীর নাম নালাগে গায়িকা গৰাকীর নাম উদ্দীপনা গোস্বামী প্রশ্নটো হল এই গানটোর সৈতে জেনেক্স ইলেভেনের কি সম্পর্ক থাকিব পারে নাজানা আপনি কিবা উত্তর দিব টিনা হাউ ক্যান ইউ কানেক্ট দিস সং উইথ জেনেক্স ইলেভেন আরি কুসি জেনেক্স ইলেভেন তো কি হয় তুমি এখন কুইজত আছা জেনেক্স ইলেভেন ইজ দা অর্গানাইজার আৰু লাস্ট লগা কথা এটো জেনেক্স ইলেভেন এটা সংস্থা বেসরকারি সংস্থা তালত কেনেকে সম্পর্ক স্থাপন করবো আমি গোটেখিনি দেখাই দিলো ইতিমধ্যে নাই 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 এনেকুৱা নহয় রবু উদ্দীপনা গোস্বামীর এই গানটোর জেনেক্স ইলেভেনের কি সম্পর্ক থাকবে পারে এনিওয়ান কই দিও শুন কই দিও কই দিও শুনিম দিও এই গানটো মই মানে জিন্তু শর্মায় গাইছি নহয় নহয় জিন্তু জিন্তু শর্মায় এই গান গোৱা নাই
এরিগান জিতু সকলে জড়িত নহয় আমি উত্তৰটো চাই লওঁ ও সরি সিনেমা আছে নাই কোন নাই আলো ভালকে দেখাই আছো মই উত্তৰ লাগিছিল ভূত জলকি আমি গৌৰৱান্বিত তেও এতিয়া মালায়ালম ছবিখনৰ কাম কৰি আছে এখানে আজি আহিব নোৱাৰিলে মেছেজ দিছে অতনু গানে আছে আৰু হাত চাপৰি হ'ব লাগে আমাৰ এই অঞ্চলৰ পৰা গৈ আজি অসমীয়া চলচ্চিত্ৰত এটা সুদীৰ্ঘ স্থান মানে তেও লবলৈ সক্ষম হৈছে তো অতনু মহন্ত আছিল এই মানে ভূত জলকি উত্তৰ দিলে মই দিলোঁ এটা নম্বৰটো তাৰ পিছত আৰু এটা দিব লাগিব এতিয়া প্ৰশ্ন ষ্টেজৰ লাইটটো দিব পাৰি এতিয়া ষ্টেজৰ লাইটটো দিব পাৰি ষ্টেজৰ লাইট ইয়েছ অলপ অলপ অফ কৰি দিয়ক লাইটটো অফ কৰি দিয়ক ইয়েছ এইটো কাৰ প্ৰথম প্ৰকাশিত কবিতা কোনোবাই ক'ব পাৰিবনে উপায় নাই অলপ টান হ'লেও দিবই লাগিব বাৰু ইয়েছ তুমি পাৰিবা এইফালৰ পৰা আহিছোঁ নামটো কি আছিল জোনাক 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 নাই আপোনাৰ পৰা নাহিব হয় টিনা প্ৰশ্নটো হ'ল কাৰ প্ৰথমটো প্ৰকাশিত কবিতা কুৱেশ্যন ইজ ৰাইট প্ৰশ্নটো একেবাৰে শুদ্ধ মোক লাগে কাৰ প্ৰথমটো প্ৰকাশিত কবিতা মাইক্ৰফোন মাইক্ৰফোনটো অন কৰিব লাগিব হোমেন বৰগোহাঁই ছাৰে প্ৰথম কবিতাৰে তেওঁৰ সাহিত্যিক জীৱন আৰম্ভ কৰিছিল প্ৰথমটো কবিতা আছিল ৰাণী গাইদিনলু আৰু আমাৰ আজিৰ ডিফেণ্ডিং চেম্পিয়ন পুনৰবাৰ জয়ী হ'ল হাত চাপৰি বজাব লাগে তিনি কিলো জিলাপি বাকীখিনি পুৰস্কাৰ সামান্য পুৰস্কাৰ থাকিব মানপত্ৰ থাকিব ৰুবুল কলিতা আজি আমাৰ এই প্ৰতিযোগিতাৰ বিজয়ী মই বাকী চাৰিগৰাকীৰ মাজত আৰু এটা প্ৰশ্নৰে আমি সুধিম তাৰপিছত আমি এই কৰিম বিজয়ী নিৰ্বাচন কৰিম জোনাক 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 কি বাৰু না লাইটটো নিদিব মঞ্চৰ লাইটটো নিদিব কি বাৰু ৰানাৰ চাপ লাগে মাইক্ৰফোন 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 ইফালৰ পৰা আহিব অ' তোমাক প্ৰথমে চাঞ্চ দিয়া নহ'ব তাৰপিছত কাপোৰ বনত হাড়গিল্লা ব্যৱহাৰ কৰিছে হয় আপুনি ক'ব আপুনি কিবা ক'ব নেকি বাৰু কওকচোন হাড়গিল্লা ব্যৱহাৰ কৰিছে টিনা পূৰবী বৰমুদৈ নহয় উত্তৰটো আহিছে পূৰবী দেৱী বৰ্মন একচুৱেলি তেওঁ হাড়গিল্লা আৰ্মি তেওঁলোকে এই কামটো কৰিছে আমাৰ চাপটো এতিয়াও নহ'ল আমাৰ আৰু এটা প্ৰশ্ন আছে এইটো প্ৰশ্ন আমি নিশ্চয় হ'ব এইবাৰ অলপ দীঘল যেন প্ৰশ্ন হ'লেও উপায় নাই সুধিবই লাগিব একো নাই ভয় খাব নালাগে এই মানুহজনে কি কৰিলে ভাৰত চীনৰ যেতিয়া যুদ্ধ হৈছিল এই ওপৰৰ মানুহজন আৰ্মি অফিচাৰ আছিল তেওঁ আছিল চৈতান সিং তেওঁ ঢুকাল তেওঁ ঢুকোৱাৰ পিছত এই মানুহজনে কিবা এটা কৰিলে তেওঁক শ্ৰদ্ধাঞ্জলি জনালে চৈতান সিঙক তেওঁক কেনেদৰে তেওঁক শ্ৰদ্ধাঞ্জলি জনালে মোক এইটো লাগে তেওঁ কিবা এটা কাম কৰিলে জোনাকে কিবা ক'ব নেকি তেওঁ মই আৰু কৈছোঁ ভালকৈ তেওঁ এটা গান লিখিলে এটা গান লিখি তেওঁ শ্ৰদ্ধাঞ্জলি জনালে চৈতান সিঙক কেনেকৈ গান কি গানটো লিখিলে কোনটো গানৰ জন্ম হ'ল জোনাক আপুনি কিবা ক'ব নেকি টিনা মানুহজনৰ নাম কবি প্ৰদীপ আছিল উত্তৰটো আহিব লাগিছিল কি হ'ব উত্তৰটো আমি আৰু অধীনচলে নাযাওঁ সময় ইতিমধ্যে গানটো আছিল সেইটো আচলতে আমি আগলৈ যাব লাগিব তেতিয়াহ'লে আমাৰ আৰু আছে বাৰু আপোনাৰ পৰা আহিব নেকি
Aru baki hokoloko kupon dia byabostha kora hobo moi Shantanulo microphone tu agbai disu aru jodi ki bhul banti hoise atai disu khama bisarisu aru 16 october moruar hongkor utsobot thik ene dhoroner onusthan jai hobo hondia 5 bojat areke punor lok pam tetia loi bidai diok moi microphone tu Shantanulo agbai disu Shantanulo আছে এই বিশেষ কমটো যোত আমি পুরস্কার বিতরণ করিম আৰু এই বিশেষ সময়ছোৱাত যেকলে উত্তৰ দিলে যেকল সফল হল তেওঁলোকক অভিনন্দন আৰু যেকলে চেষ্টা করিলে কিন্তু সফলতা লাভ নকৰিলে অহা বছৰ লৈকে আগতি অভিনন্দন জ্ঞাপন কৰিছো আশা কৰি মহা বছৰ আপোনালোক সফল হ'ব আৰু যেকলে উত্তৰ দিয়াও নাই কিন্তু অতি মনোযোগেৰে উপভোগ কইলে অনুষ্ঠানটো আপোনালোকলৈ অভিনন্দন মই সদাবস্য সারক তলত দেখা পাইছিল আমি মঞ্চত বিচাৰিছো আমাৰ জেনেছক তৰফৰ পৰা এই অনুষ্ঠানটো আমি সামৰিব লাগিব উপস্থিত আছে আমি আটাইকে অভিনন্দন পুরাবার জ্ঞাপন করছি আমার হাত সাপুরি দিব লাগে আটাইকে জনের ভাবে হাত সাপুরি এটা বজাই দিও তিনি গড়া কিবা আমার নিসুকনি পুরস্কার আছে প্রথমতে আমি এটা নিসুকনি পুরস্কার সুশীলা বেজবরুয়া আগবাব তাকে ডক আমি পুরস্কার প্রদান করিবলৈ অনুরোধ জানাইছো সৈলেন আছে আর এটা নিসুকনি পুরস্কার অলি গুঞ্জন অলি গুঞ্জন আৰু টিনা দুই গৰাকী আছে আমি দুই গৰাকীৰ উজ্জ্বল ভৱিষ্যৎ কামনা কৰিছো আৰু টিনাও আছে টিনাকো আনতা নিসুকনি পুরস্কার আমাৰ দীপাংকৰ কৌশিকে প্ৰদান কৰিছে এখনত মানপত্র আছে মানপত্রও আমি আমাৰ তৰফৰ পৰা প্ৰদান কৰিছো আৰু ইয়াৰ পাছতে বিশেষ দুটা কই পুরস্কার জি দুটা পুরস্কার ভাবে আজি মহারণর আয়োজন হৈছিল আৰু মহারণত দুগৰাকি কই বিজয়ী বিজয়ী ৰানার্সআপ আছে প্ৰথমতে আমি ৰানার্সআপ পৰছল জোনাক নিবে পৰাহৰ ক্লাস 4ত পৰে জোনাকৰ উজ্জ্বল ভৱিষ্যৎ 5ত জোনাকে জোনাকৰ দৰে উজলি উঠক গতিকে পুরস্কার আছে কিমান কি আছে কমল 2 কিলো গৰম জিলাপি 2 কিলো গৰম জিলাপি জোনাকক প্ৰদান কৰিছে আমাৰ কমলে কমল বৰুৱাই আৰু এখন কমল বৰুৱাৰ গ্ৰন্থ কথা কোৱা হি নিৰৱতা লগতে আছে
প্রাইজ মানে ঠিক আছে লগত খান উপহার কুপন আছে জনা যাওতে খাই যাবা আমার মাঝে উপস্থিত আছে আমার সদাবস্য স্যারে প্রদান করব রুবুল কলিতা বিজয়ীর নাম রুবুলক আমি অভিনন্দন জ্ঞাপন করেছো জেনেক্স 11 দ্বারা আয়োজিত হাওদিয়ানি তোমার কেন নামের এইবারর বিজয়ী রুবুল কলিতা 3 কিলো জিলাপি আছে কথা কোয়া কি নিরবতা কমল পড়ার কিতাব লগতে এখন প্রাইজ মানি আছে আর লগতে উপহার কুপন এটা আছে রুবুললৈ পুনৰবার বিজয় হিসাবে এটা হাত চাপৰি দিও আৰু আমি মঞ্চৰ পৰা আঁতৰি যাম পৰৱৰ্তী অনুষ্ঠান আপোনাকে উপভোগ কৰাক আৰু 2025 চনত আমি আকৌ লগ পাম হাওদিয়ানি তোমাৰ কেন নামত নৱমীৰ দিনাখন ধন্যবাদ শুভ ৰাত্রি